গৌৰৱ গগৈ মুছলমান হল। গৌৰৱ গগৈ মুছলমান হৈছে। গৌৰৱ গগৈ কেতিয়া হিন্দু মানুহে ভোট দিব নালাগে? এতিয়া কোনো হিন্দু মানুহে তাক ভোট দিব নালাগে। গৌৰৱ গগৈ হাৰিলে ভাল পাম। মোৰ অপজিচন হাৰিলে মই ভাল পাম। মই কেনেকুৱা ভাল পাম জিকিলে? যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ মুছলমান হল বুলি আক্ৰমণৰ লক্ষ্য কৰি লৈছে AIUDFৰ সভাপতি বদৰুদ্দিন আজমলে। পিছে এইবাৰ আক্ৰমণৰ নিকৃষ্ট স্তৰলৈ নামি আজমলে ধৰ্মীয় অনুভূতিত আঘাত সানি আক্ৰমণ কৰিলে গৌৰৱ গগৈ। ঈদৰ দিনা শিৱসাগৰত ইছলাম ধৰ্মীয় লোকসকলৰ সৈতে নামাজত অংশ লৈছিল গৌৰৱ গগৈয়ে। লগত আছিল শিৱসাগৰৰ বিধায়ক অখিল গগৈ। দুই গগৈৰ নামাজৰ দৃশ্যই কিছু প্ৰতিক্ৰিয়াৰো সৃষ্টি কৰিছিল। তাৰপিছতে গৌৰৱ গগৈ মুছলমান হল বুলি এনেদৰে আক্ৰমণ কৰে বদৰুদ্দিন আজমলে। গৌৰৱ গগৈ মুছলমান হৈছে, এতিয়া কোনো হিন্দু মানুহে তাক ভোট দিব নালাগে। অনলি মুছলমানৰ ওপৰত যিটো দিব পাৰিছে কওক, এনে ইমান ভাল কৰি নামাজ পঢ়িছে। আমি 60 বৰষৰ পুৰণা মুছলমান, 70 বৰষৰ পুৰণা মুছলমান, আমি ইমান ভাল কৰি পঢ়ি পৰা নাই। ইয়াতেই ক্ষান্ত নাথাকি আজমলে গৌৰৱ গগৈৰ নামাজক পলিটিকেল নামাজ আখ্যা দি কয় যে গৌৰৱ গগৈয়ে ঈদৰ দিনা পঢ়িছিল পলিটিকেল নামাজ। পলিটিকেল নামাজ আছিল, পঢ়িছে, আমি কৈছো কলমা পঢ়িছে, নামাজ মুছলমান হৈছে, আমি গ্ৰহণ কৰিছো তাক, ইছলামক গ্ৰহণ কৰিছো। এতিয়া হিন্দু ভাইসকলে চিন্তা কৰিব লাগে যে গৌৰৱ গগৈ চেকুলাৰ হিচাপে সকলে ভোট দি আছিল, এতিয়া দিব লাগে নে না। ইপিনে গৌৰৱ গগৈৰ নামাজ প্ৰসংগত মন্তব্য কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। এজন সনাতনী ধৰ্মীৰ লোকে ইমান সুন্দৰকৈ নামাজ পঢ়িলে সকলোৰে সন্দেহ হ'ব বুলি কটাক্ষ মন্ত্ৰী জয়ন্ত মল্লৰ। এতিয়া ময়ে সনাতনী মানুহ, মইতো তেনেকৈ নামাজৰ নীতি নিয়ম নাজানো, গতিকে নামাজৰ নীতি নিয়ম যদি খুব সুন্দৰকৈ পঢ়ে তেতিয়া সন্দেহ হয় যে ধৰ্মান্তৰ হ'ল নেকি। গৌৰৱক আক্ৰমণেৰে থকা সৰকা কৰি আজমলে কয় যে আজিৰ মুছলমান পূৰ্বক নহয়, 5-10 বছৰ সংসদত থাকিও মুছলমানৰ কোনো এটা বিষয় উত্থাপন নকৰিলে বুলি গৌৰৱ গগৈক কটাক্ষ কৰে বদৰুদ্দিন আজমলে। গৌৰৱ গগৈয়ে যোৱা 5 বৰষ, তাৰ দেউতাই 10 বৰষ থাকি মুছলমানৰ কোনো এটা ইছ্যু উঠোৱা নাই। সকলে পাৰ্লিমেণ্টত নাই, নট এ ছিংগল ৰেকৰ্ড। কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈক এইদৰে আক্ৰমণ কৰি যোৰহাটত প্ৰকাশ্যে বিজেপিক মুকলি সমৰ্থন জনালে আজমল বাহিনীয়ে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। গৌৰৱ গগৈ মুছলমান হল। গৌৰৱ গগৈ মুছলমান হৈছে। গৌৰৱ গগৈ কেতিয়া হিন্দু মানুহে ভোট দিব নালাগে? এতিয়া কোনো হিন্দু মানুহে তাক ভোট দিব নালাগে। গৌৰৱ গগৈ হাৰিলে ভাল পাম। মোৰ অপজিচন হাৰিলে মই ভাল পাম। মই কেনেকুৱা ভাল পাম জিকিলে? যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ মুছলমান হল বুলি আক্ৰমণৰ লক্ষ্য কৰি লৈছে AIUDFৰ সভাপতি বদৰুদ্দিন আজমলে। পিছে এইবাৰ আক্ৰমণৰ নিকৃষ্ট স্তৰলৈ নামি আজমলে ধৰ্মীয় অনুভূতিত আঘাত সানি আক্ৰমণ কৰিলে গৌৰৱ গগৈ। ঈদৰ দিনা শিৱসাগৰত ইছলাম ধৰ্মীয় লোকসকলৰ সৈতে নামাজত অংশ লৈছিল গৌৰৱ গগৈয়ে। লগত আছিল শিৱসাগৰৰ বিধায়ক অখিল গগৈ। দুই গগৈৰ নামাজৰ দৃশ্যই কিছু প্ৰতিক্ৰিয়াৰো সৃষ্টি কৰিছিল। তাৰপিছতে গৌৰৱ গগৈ মুছলমান হল বুলি এনেদৰে আক্ৰমণ কৰে বদৰুদ্দিন আজমলে। গৌৰৱ গগৈ মুছলমান হৈছে, এতিয়া কোনো হিন্দু মানুহে তাক ভোট দিব নালাগে। অনলি মুছলমানৰ ওপৰত যিটো দিব পাৰিছে কওক, এনে ইমান ভাল কৰি নামাজ পঢ়িছে। আমি 60 বৰষৰ পুৰণা মুছলমান, 70 বৰষৰ পুৰণা মুছলমান, আমি ইমান ভাল কৰি পঢ়ি পৰা নাই। ইয়াতেই ক্ষান্ত নাথাকি আজমলে গৌৰৱ গগৈৰ নামাজক পলিটিকেল নামাজ আখ্যা দি কয় যে গৌৰৱ গগৈয়ে ঈদৰ দিনা পঢ়িছিল পলিটিকেল নামাজ। পলিটিকেল নামাজ আছিল, পঢ়িছে, আমি কৈছো কলমা পঢ়িছে, নামাজ মুছলমান হৈছে, আমি গ্ৰহণ কৰিছো তাক, ইছলামক গ্ৰহণ কৰিছো। এতিয়া হিন্দু ভাইসকলে চিন্তা কৰিব লাগে যে গৌৰৱ গগৈ চেকুলাৰ হিচাপে সকলে ভোট দি আছিল, এতিয়া দিব লাগে নে না। ইপিনে গৌৰৱ গগৈৰ নামাজ প্ৰসংগত মন্তব্য কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। এজন সনাতনী ধৰ্মীৰ লোকে ইমান সুন্দৰকৈ নামাজ পঢ়িলে সকলোৰে সন্দেহ হ'ব বুলি কটাক্ষ মন্ত্ৰী জয়ন্ত মল্লৰ। এতিয়া ময়ে সনাতনী মানুহ, মইতো তেনেকৈ নামাজৰ নীতি নিয়ম নাজানো, গতিকে নামাজৰ নীতি নিয়ম যদি খুব সুন্দৰকৈ পঢ়ে তেতিয়া সন্দেহ হয় যে ধৰ্মান্তৰ হ'ল নেকি। গৌৰৱক আক্ৰমণেৰে থকা সৰকা কৰি আজমলে কয় যে আজিৰ মুছলমান পূৰ্বক নহয়,
পাঁচ দশ বছৰ সংসদত থাকিও মুছলমানৰ কোনো এটা বিষয় উত্থাপন নকৰিলে বুলি গৌৰৱ গগৈক কটাক্ষ কৰে বদৰুদ্দিন আজমলে। গৌৰৱ গগৈয়ে যোৱা পাঁচ বৰষ, তাৰ দেউতাই দহ বৰষ থাকি মুছলমানৰ কোনো এটা ইছ্যু উঠোৱা নাই। সকলে পাৰ্লিয়ামেণ্টত নাই, নট এ ছিংগল ৰেকৰ্ড। কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈক এইদৰে আক্ৰমণ কৰি যোৰহাটত প্ৰকাশ্যে বিজেপিক মুকলি সমৰ্থন জনালে আজমল বাহিনীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।